নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি ন্যাশনাল সিম্বলস অফ ইন্ডিয়া ভাৰতৰ ৰাষ্ট্ৰীয় চিন বা ৰাষ্ট্ৰীয় প্ৰতীকৰ ওপৰত আলোচনা কৰিম যিবোৰ আমাৰ সিম্বল বিলাক আছে তাৰ ওপৰত আলোচনা কৰিম হয়তো আমি কিছুমান সিম্বল আমি অলৰেডি জানো ইতিমধ্যে আমি হেবোৰ জানোৱে কিন্তু আমাৰ মাজতে কিছুমান এনেকুৱা কনফিউজন হৈ থাকে যে সেই সিম্বল বিলাক কেতিয়াৰ পৰা কি কৰা হৈছে ভাৰতত বলবৎ কৰা হৈছে বা এডপ্ট কৰা হৈছে সো আজি এই ভিডিওৰ জৰিয়তে আমি যিমানখিনি পাৰো সেই সিম্বল বিলাক কি আছে আৰু কিমান চনত সেই সিম্বল বিলাক বলবৎ কৰা হৈছে আৰু সেই সিম্বল বিলাকে কি ৰিভিল কৰে তাৰ তাৎপৰ্যটো কি সেই বিষয়ে আমি আলোচনা কৰিম সো পলম নকৰাকে আজিৰ এই ভিডিওটো আমি আৰম্ভ কৰো আৰু ভিডিওটো যদি ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তো আজিৰ এই ভিডিওৰ প্ৰথমটো হৈছে ন্যাশনাল এমব্লেম ৰাষ্ট্ৰীয় প্ৰতীক তো আমি সকলোৱে গম পাওঁ ৰাষ্ট্ৰীয় প্ৰতীক কি অশোক স্তম্ভ আৰু অশোক স্তম্ভৰ তলত কি লিখা থাকে সত্যমেৱ জয়তে তো এতিয়া আমি কি চাইছো ইট ইজ এন এডাপশন অফ লায়ন ক্যাপিটাল অফ অশোক চক্ৰ at Sharnath that consists of four aesthetic কি আছে lions standing on a circular abacus ঠিক আছে and facing four different direction আৰু it was approved as one of the national symbol of India কুমান তাৰিখত 26 জানুৱাৰী 1950 as the declaration of newly acquired republic status of India the word সত্যমেৱ জয়তে কি লিখা থাকে তাৰ অৰ্থটো হৈছে truth alone Devangiri script below the abacus তো আমি ইয়াতে চাইছো যে অশোক স্তম্ভ কি আছে ৰাষ্ট্ৰীয় প্ৰতীক হিচাপে আমি জানো আৰু ৰাষ্ট্ৰীয় প্ৰতীক হিচাপে অশোক স্তম্ভ কি আছে 26 জানুৱাৰী 1950 চনত কি কৰা হৈছে এডপ্ট কৰা হৈছিল এপ্ৰুভ কৰা হৈছিল আৰু এই অশোক স্তম্ভটো যত থাকে তাৰ তলত কি থাকে লিখা এটা থাকে সত্যমেৱ জয়তে আৰু এটো কি স্ক্ৰিপ্টত লিখা আছে দেৱানগিৰি স্ক্ৰিপ্টত লিখা আছে দ্বিতীয়ত আছে ন্যাশনাল এনিমেল ৰাষ্ট্ৰীয় প্ৰাণী তো আমি ৰাষ্ট্ৰীয় প্ৰাণী ইয়াতে কি চাইছো টাইগাৰ ইয়াতে এটা ইয়াৰ লগত এটা কথা জড়িত হৈ আছে যে বে অফ বেংগল the Bengal tiger a powerful predator that is known as its agility strength and stamina is the national animal of India it is a scientific name case strip animal is a Panthera trigis it is characterized by its thick golden yellow coat of fur with dark strips earlier national animal of India কি আছিল lion আছিল ঠিক আছে before the Bengal tiger but কিমান চনত in April 1973 Bengal tiger was chosen as the national animal of India with its launch the project tiger to protect the tigers from the hunter and prevent the decreasing population of tiger the government of India launched the project কিমান চনত project to launch কৰিছিল 1973 সো ইয়াতে হৈছে 1973 আগতে ভাৰতৰ কি আছিল ন্যাশনাল এনিমেল কি আছিল লায়ন আছিল তাৰ পিছত 1973 যেতিয়া প্ৰজেক্ট টাইগাৰ লঞ্চ কৰিলে ভাৰত চৰকাৰে তেতিয়াৰ পৰা ন্যাশনাল এনিমেল লায়নৰ পৰিৱৰ্তে কাক দিছে হলনি কৰি পেলাই টাইগাৰক স্বীকৃতি দিছে নেক্সটত আছে ন্যাশনাল সং ৰাষ্ট্ৰীয় গীত কি আছে বন্দে মাতৰম কোনে লিখিছিলে বন্দে মাতৰম লিখিছিলে বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় কি ভাষাত লিখিছে সংস্কৃত ৱাৰ্ডত লিখিছিলে আৰু কিমান চনত লিখিছিলে 1875 ত লিখিছিলে ঠিক আছে আৰু কেতিয়া ন্যাশনাল সং হিচাপে ডিক্লেৰেচন পাইছে 1950 জানুৱাৰী 24 ত পাইছে 1996 ত ইটো প্ৰথমবাৰৰ কাৰণে ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ সেশনত কলকাতাত ইটো প্ৰথমবাৰৰ কাৰণে কি হৈছে গোৱা হৈছিল It's the freedom fighters used to sing this song to motivate themselves during its struggle for freedom. It was taken from the Anand Math, ঠিক আছে 1982 যোনটো নোবেল বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় লিখিছিলে তাৰ পৰা লোৱা হৈছে নেক্সটত আছে ন্যাশনাল এন্থম অফ ইন্ডিয়া ৰাষ্ট্ৰীয় সংগীত জনগণ মন এটো আমি সকলোৱে জানো the Hindi version of জনগণ মন was adopted as the national anthem জনগণ মন actually কি ভাষাত লিখা হৈছিল ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছিলে আৰু ৰবীন্দ্ৰনাথ ঠাকুৰে এটো বেঙ্গলী ভাষাত লিখিছিলে কিন্তু তাৰ হিন্দী ভাৰ্চনটোৱে কি আছে 19 ইন্ডিয়াত এডপ্ট কৰা হৈছে 24 জানুৱাৰী 1950 ত এডপ্ট কৰা হৈছিল as the national anthem আৰু ন্যাশনাল এন্থম কোনে লিখিছিলে ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছিলে বেঙ্গলী ভাষাত বাংলা ভাষাত লিখিছিলে ইট ওয়াজ সাং ইন কলকাতাত প্ৰথমবাৰৰ কাৰণে এটো গোৱা হৈছিল আৰু কোনে গাইছিলে ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ সেশন ডিসেম্বৰ 27 in the year 1911 there is a total কিমান স্ট্ৰেঞ্জা আছে পাঁচটা স্ট্ৰেঞ্জা আছে কমপ্লিট সংগত আৰু ফাৰ্স্ট স্ট্ৰেঞ্জা 2 এ ন্যাশনাল এন্থম হিচাপে লোৱা হৈছে আৰু যোনটো কি আছে 52 সেকেন্ডৰ ভিতৰত কি হয় গাব লাগে
Next আছে national calendar ৰাষ্ট্ৰীয় বৰ্ষপঞ্জী আৰু ইয়াতে আছে the Saka era is the national calendar of India. It was adopted as the national symbol in 1957 by the government of India. Chaitra is considered as the first month and Falgun as the last month. ঠিক আছে চৈত্ৰ মাহটো কি আছে চৈত মাহটো প্ৰথম মাহ আৰু ফাল্গুন মাহটো এটো হেক মাহ বুলি ইয়াতে এই ক্যালেন্ডাৰ মতে this calendar starts with 22nd March and consists of 12 months or 365 days, just like a normal calendar, normal year. In a leap year, the starting day is 21st March. It is based on the lunisolar renouncing of time. Saka calendar represents the rich heritage of India and the intellectual capabilities of ancient India. Next আছে national bird ৰাষ্ট্ৰীয় চৰাই কি ময়ূৰ আমি সকলোৱে গম পাও national bird of India is peacock. Its scientific name is Pavo Christus. It was adopted as the national bird কিমান চনত 1960 চনত এটো কি কৰা হৈছে adopt কৰা হৈছে peacock is considered as a symbol of beauty and grace. It is a part of a culture and custom of India and is found throughout the country. Next আছে national aquatic animal ৰাষ্ট্ৰীয় জলজ প্ৰাণী আৰু ৰাষ্ট্ৰীয় জলজ প্ৰাণী কি আছে river dolphin, which was also known as Gangetic dolphin. National aquatic animal of India আৰু কিমান চনত adopt কৰা হৈছিলে 5th October 2009 it was adopted as the national aquatic animal of India by the government of India. Its body is flexible and it can weight up to 150 kg লৈকে হয় আৰু national river dolphin is kept in the schedule 1 of the Wildlife Protection Act 1972. National fruit ৰাষ্ট্ৰীয় ফল কি আছে আম mango. So mango is regarded as the national fruit of India. Except its hilly areas, it is cultivated throughout the country. However, it is available in the summer season. ঠিক আছে it became national fruit কিমান চনত 1950 চনত কি আছে national fruit হিচাপে স্বীকৃতি দিছিল. National tree banyan tree is regarded as the national tree of India. Scientific name is Ficus bengalanis. The tree is found throughout the country. Its characterized huge structure, large trunk and top deep root that represent the unity of India. আৰু এটো কি নাম বলিও জানা যায় কল্পবৃক্ষ বলিও জানা যায়, which is a Sanskrit word which means divine tree that can fulfill wishes. Next আছে national flower ৰাষ্ট্ৰীয় ফুল lotus আৰু lotus ৰাষ্ট্ৰীয় ফুল হিচাপে স্বীকৃতি দিছে আৰু এটো কি বুলি জানা যায় পদম ফুল আৰু পদম শব্দটো আহিছে সংস্কৃতৰ পৰা. It is scarce flower of Indians and integral part of Indian culture since the ancient times. ৰাষ্ট্ৰীয় নদী কি আছে গংগা নদী হৈছে ৰাষ্ট্ৰীয় নদী. It was declared national river কিমান চনত 2008 চনত declare কৰিছে by the prime minister for the success of Ganga action plan introduced by the late minister Rajiv Gandhi in 1985. Ganga is the longest river of India, starts from Devprayag and travels 1000 kilometers while flowing through the valleys, plains, etc. before merging the Bay of Bengal. Next is national reptile কি আছে the king cobra is considered as the national reptile আৰু it is the world longest venom neck that measures up to 3 meters in length. It feeds small snakes, lizards and rodents etc. Can inject 6 ml of venom in a single bite that kill 20 people or an elephant. ঠিক আছে আশা কৰো অলপ শিকিবলৈ পাইছে যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব থ্যাংক ইউ